ধৰ্ম ধৰ্ম মানে হ'ল ধাৰণ কৰে যি যিটো বিচাৰ ধাৰালৈ নিজৰ জীৱনটো আগবঢ়াই নিয়ে সেই বস্তুটো কিন্তু মানুহৰ আছে বিচাৰ ধাৰা বিচাৰ ধাৰা মানে বুজিছা নাই যে সোৱাদটো দৰ সোৱাদ ন টো দো গৰ খৰ ন টু গলৈ যাব লাগে কলৈ যাব নালাগে কি কৰিব লাগে কি কৰিব নালাগে এই বিচাৰ ধাৰাটো কেৱল মাত্ৰ মানুহৰহে আছে বিচাৰ ধাৰা সম্পৰ্কে মই সৰু কাহিনী এটা এইখিনিতে কৈ যাওঁ বিচাৰ ধাৰাটোৱে কেনেকে উত্তৰণ ঘটাব পাৰে মানুহৰ যে এজন কুম্ভকাৰ এজন আছিলে কুম্ভকাৰ মই আকৌ পুনৰ এই বস্তুটোলৈ ঘূৰি আহিম কাহিনীটো কৈ লৈছো বিচাৰ ধাৰা সম্পৰ্কে বুজি পাবা যে এজন কুম্ভকাৰ এজন আছিলে কুম্ভকাৰ মানে বুজিছা নাই যে মাটিৰ পাত্ৰ যিবিলাকে বনাই অৰ্থাৎ আমি ইটো অৰ্থত কবলৈ গলে কুমাৰ কুমাৰজনক কুম্ভকাৰ বুলিও কয় কুম্ভকাৰ এজন আছিলে কুম্ভকাৰজনক সাধাৰণতে মাটিৰ পাত্ৰ বনোৱা লোকসকল আগৰ দিন এতিয়া অৱশ্যে খুব চহকী হল তেওঁলোক কিন্তু আগতে খুব সেইবিলাক কোনো ৰকম চলি থাকিব পৰা এটা বৃত্তিহে সেইটো আছিলে যে কুম্ভকাৰজনে ভাবিলে যে ইমান টকা পইচাৰ অভাৱ হৈছে এইকেইদিনত গতিকে কিবা এটা বস্তু বনোৱা যাওক যে দুই চাৰি পইচা যাতে মই আৰ্ণ কৰিব পাৰো আহৰণ কৰিব পাৰো কিবা এটা বনোৱা যাওক বুলি ভাবি অলপ তাৰ যিটো চাট য'ত ঘূৰাই ঘূৰাই বাচন বৰ্তন বিলাক বনাই সেইটোত মাটি এখিনি দি ঘূৰাই দিলে আৰু ভাবিলে যে মই কি বনাম এতিয়া কি বনাম বুলি ভাবোতে তেতিয়া তেওঁৰ মনলৈ আহিল এটা কথা যে চিলিম বনোৱা যাওক চিলিম মানে বুজিছা নহয় যিটো ভাং খাওঁতে ওপৰত দি জুইটো অগ্নিসংযোগ কৰি যে এনেকে টানে সেইটো চিলিম বুলি কয় চিলিমকে বনোৱা যাওক যে আজিকালি বহুত স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাকেও ভাং খাবলৈ ধৰিলে গতিকে এইটোকে বনোৱা যাওক ইয়াৰ চাহিদা আছে গতিকে দুই চাৰি টকা মই এইটোৰ পৰা আৰ্ণ কৰিব পাৰিম বুলি সেই স্কুল কলেজৰ যিবিলাক ভাং খোৱা আজিকালি ভাং চিগাৰেট গুটখা এইবিলাক বস্তুটো আজিকালি স্কুল কলেজৰ ল'ৰা ছোৱালী প্ৰায়ে খায় এনেকৈ দুটা পেকেট লগ লগাই এনেকে এনেকেনে কেনেকৈ এনেকৈ মুখত দি হাকে ধোঁৱাটো উৰুৱাই দিয়ে দেখোঁ কেতিয়াবা খাবলৈ কেনেকুৱা লাগে গম নাপাওঁ সেইবিলাক খোৱা দেখোঁ চাৰিআলিত বা তিনিআলিত বা অন্য কোনোবা কোনোবা ঠাইত তেনেকুৱা ঠাইত সেইবিলাক বস্তু খাই থাকে আৰু ঠিক তেনেকৈ ভাং খোৱা লোকসকলৰ ল'ৰা ছোৱালীবিলাকক লক্ষ্য কৰি ছোৱালী নহয় দেই ছোৱালীবিলাকে খাই যদি ক'ব নোৱাৰোঁ কিন্তু ল'ৰাবিলাকৰ কথাটোকে কৈছে যে বহুত আজিকালি তেনেকুৱা বালবজ্জা হৈ গ'ল যে স্কুল কলেজবিলাকত গতিকে ভাং খাই ভাঙৰ চিৰিমকে বনাওঁ দেখা বুলি কৈ চাকটোত মাতি থৈ এনেকৈ চাকটো ঘূৰাই দিলে তেনেকুৱাতে তেওঁৰ ধৰ্মপত্নী আহি উপস্থিত হ'লহি ধৰ্মপত্নীগৰাকীয়ে সুধিলে তেওঁ পৰিবাৰে সুধিলে যে তুমি কি বনাব বিচাৰিছা যে মই ভাং খোৱা চিলিম কেইটামান বনাব বিচাৰিছা যিটো আজি স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাকে খুব খাবলৈ ধৰিলে গতিকে সেই চিলিমকে মই বনোৱা যাওক তেতিয়া ক'লে ঘৈণীয়েকে তেতিয়া বাধা দিলে যে তুমি কি চিলিম বনাব বিচাৰিছা দুই চাৰি টকাৰ কথা ভাবিছা যদি তুমি বনাব বিচাৰিছা ডাঙৰ ডাঙৰ মাটিৰ কলহ বনোৱা যে অলপ সৰহকৈ ল'ব পৰা হ'ব চল্লিশ পঞ্চাশ টকাত এ তাত পোৱা যাব যে তুমি চিলিম বনোৱাতকে মাটিৰ কলহ বনোৱা মাটিৰ কলহত পানী থলে ঠাণ্ডা হৈ থাকিব তাৰ পৰা পত্নীৰ সেই উপদেশ মানি কি কৰিলে এইখিনি সৰহকৈ মাটিৰ চাকটোত থলে আৰু থৈ ঘূৰাই ঘূৰাই মাটিৰ কলহ বনাবলৈ ধৰিলে আৰু মাটিৰ কলহ বনোৱাৰ পাছত তাত কি হ'ল মাটিৰ কলহত পানীটো থৈ দিলে ঠাণ্ডা হৈ থাকে ঠাণ্ডা হৈ নাথাকে যেনিবা তাৰো বিজ্ঞানৰ ব্যাখ্যা আছে মই ইমান দেৰি নাযাওঁ তোমালোকে নাইন টেনতে পাইছাই যে মাটিৰ কলহৰ পানী কিয় ঠাণ্ডা আৰু সেই মাটিৰ কলহত পানী থৈ গৰম দিনত মাটিৰ কলহৰ পানী মানুহে খাবলৈ ধৰিলে তেতিয়া মাটিৰ কলহৰ পৰা মাটিৰ কলহটো যেতিয়া বনালে বনাওঁতে সেই চাকটোৰ মাটিখিনিৰ পৰা এটা আৱাজ আহিলে আৱাজ আহিলত তেতিয়া কি কৰিছে সেই মাটিৰ থকা মাটিৰ খিনি মাটিখিনিৰ পৰা আৱাজটো আহিলে আৰু কুম্ভকাৰজনক সুধিলে যে এতিয়া তুমি কি বনাম বুলি ভাবিছিলা আৰু কি বনাইছা যে মই প্ৰথমতে এইটো মই চিলিন বনাম বুলি ভাবিছিলো কিন্তু এতিয়া চিলিন নবনাও মোৰ মাত মোৰ পত্নীৰ পৰামৰ্শ মানি মই এতিয়া মাটিৰ কলহ বনাব বিচাৰিছো তেতিয়া সেই চাকটোৰ পৰা আকৌ মাটিখিনিৰ পৰা মাত ওলালে কি বুলি ওলালে যে তুমি খুব ভাল কাম এটা কৰিব বিচাৰিছা প্ৰথমতে কিন্তু তুমি যিটো কাম কৰিছিলা যিটো কৰিম বুলি ভাবিছিলা সেইটো কৰা হ'লে তুমি কি হলহেতেন মাটিখিনিয়ে ক'লে মই নিজেও জ্বলি থাকিলোহেতেন কাৰণ চিলিনটোৰ আগত জুই থাকে থাকে নাথাকে মই নিজেও জ্বলি থাকিলোহেতেন আৰু স্কুল কলেজবিলাকো মই জ্বলাই থাকিলোহেতেন কিন্তু এতিয়া তুমি যিটো বনাইছা মই নিজেও শীতল হৈ থাকিম আৰু স্কুল কলেজৰ বা বিভিন্ন কণ্ঠ বিলাকো শীতল হৈ থাকিব সেইটো হ'ল বিচাৰ ধাৰা বিচাৰ ধাৰাটোজনে বিচাৰ ধাৰ পৰিৱৰ্তন কৰাৰ লগে লগে কি হল নিজেও শীতল হৈ থাকিব পাৰিলে মাটিখিনিয়ে কলে যে মই নিজেও শীতল হৈ থাকিম আৰু গোটেই স্কুল কলেজ বা বিভিন্ন মানুহবিলাকৰ কণ্ঠ গৰম দিনত তাৰ পৰা যেতিয়া এগিলাচ পানী খাব কণ্ঠবিলাকো শীতল হৈ থাকিব সেইটোৱে হ'ল বিচাৰ ধাৰা ধৰ্ম বুলি কওঁতে যিটো বিচাৰ ধাৰালৈ আমি ধৰ্মটো আমি ধাৰণ কৰো মানে বিচাৰ ধাৰাটো সৎ হ'ব লাগিব সমাজৰ কল্যাণকৰ হ'ব লাগিব কল্যাণকামী বিচাৰ ধাৰাটোহে আচলতে ধৰ্ম যিটো ধৰ্মত কল্যাণকামিতা নাই মানুহৰ অনিষ্ট হয় সেইবিলাক ধৰ্ম কেতিয়াও ধৰ্ম হব নোৱাৰে বা সেই ধৰ্ম ধাৰণ কৰিবলৈ যাওঁতে তেতিয়া বিচাৰ ধাৰাটো আমাৰ মানুহৰ কল্যাণৰ কাৰণে সদায় উপযোগী এটা বিচাৰ ধাৰা হব লাগিব এতিয়া ধৰ্ম বুলি কওঁতে ধাৰণ কৰে যি সেইটোৱে হল ধৰ্ম এতিয়া মনুস্মৃতিত সেই ধৰ্মৰ দহটা লক্ষণৰ কথা উল্লেখ আছে মনুস্মৃতিত এতিয়া আধ্যাত্মিকতা বুলি কবলৈ যাওঁতে আমি ধৰ্ম কি বস্তু বুজিব লাগিব সেইকাৰণে মনুস্মৃতিৰ সেই ধৰ্মৰ দহটা লক্ষণ কি কি ধৃতি ক্ষমা দম অস্থয়ৌচম ইন্দ্ৰিয় নিগ্ৰহ ধীৰ বিদ্যা সত্যম অপ্ৰোধ দশকম ধৰ্ম লক্ষম এটা হ'ল ধৃতি ধৃতি মানে ধাৰণ কৰা বিচাৰ কৰা বিচাৰ ধাৰা যিটো সেইটো হ'ল ধৃতি ধৃতি মানে হ'ল ধাৰণ কৰা বিচাৰ ধাৰা যিটো ভাল যিটো সেইটো বিচাৰ কৰি ল'ব লাগিব সেইটো হ'ল ধৃতি ধৰ্মৰ এটা লক্ষণ হ'ল ধৃতি তাৰপিছতে আহিলে ক্ষমা ক্ষমা বুলি কওঁতে আমি কি বুজো ক্ষমা আচলতে কোনে কাক কৰে বাৰু তোমাৰ ওচৰত মই এটা দুখ কৰিলো আৰু মই তোমাৰ ওচৰত ক্ষমা বিচাৰি দিলো ক্ষমা বিচাৰিলো আৰু তুমি মোক ক্ষমা কৰি দিলা আচলতে যদিও দেখাত ক্ষমা এজনে আনজনক কৰে আচলতে ক্ষমা এজনে আনজনক নহয় তাৰ এটা বহুত বহল ভিত্তি আছে ক্ষমা আচলতে নিজে নিজকহে কৰে আৰু সেইকাৰণে আমাৰ ভাগৱতত মহাপুৰুষ শংকৰদেৱে এটা কথা লিখিছে যে ক্ষমা অন্ত জন নাহি পৰা ভৱ ক্ষমা কৰিব পৰাটো এটা ডাঙৰ গুণ ক্ষমা অন্ত কতো পৰাস্ত নহয় ক্ষমা কৰি দিব পৰাটো কতো পৰাস্ত নহয় বুলি কৈছে কোনেও তেওঁ সৰুৱ নোৱাৰে যিজনে ক্ষমা কৰে এতিয়া ক্ষমা অন্তজনৰ কথাটো মই এটা কাহিনীৰ আকাৰে সৰুকে মই কৈ দিম যে ক্ষমা কৰিলে কি হয় আমাৰ যিটো জীৱনটো আমাৰ কি হয় জন্মান্তৰ বাদত বিশ্বাসী আমাৰ ধৰ্মটো জন্মান্তৰ বাদত বিশ্বাসী জন্মান্তৰ বাদ মানে এটা জন্মৰ পৰা এটা জন্মলৈ গুচি যোৱাটো সেইটো হল জন্মান্তৰ বাদ মানে কোনো কতো ৰৈ থাকিব নোৱাৰে আমি যদি আজি যদি মই মোৰ নাইকিয়া হৈ যাওঁ নাইকিয়া হৈ গলে মই কতো ৰৈ থাকিব নোৱাৰো মোৰ কৰ্ম অনুসাৰে মই হয়তো মানুহতকে নিৰ্কৃ উৎকৃষ্ট জীৱ হ'ব পাৰো আৰু হয়তো মানুহতকে মই নিৰ্কৃষ্ট জীৱ বা যু যোগ পশু পক্ষী হয়তো মই পোৱাৰ হবগৈ পাৰো তেনেকুৱা উদাহৰণ ভাৰ আমাৰ ভাগৱতখনত তেনেকুৱা কাহিনী দেধাৰ আছে